everyone, welcome to Fabulous Little World. Itia nota bajise aro aji hoise mongolbar. So moi ajir video tu moi etiar porai arambho kori dim boli bhabilo karon aji eta special din hoboloi goi ase karon aji ami korobale goi asu. Jam ki korim apnalokok moi video tu dekhai thakim. So apnaloke video tu hekhole sai thakibo titia apnaloke gom pabo moi kot jam aru ki korim. Itia agote kam khini kori lo adha di kam mae korile adha moi koribo baki ase. So kam khini hunkale kori ami ajori hoi ulai jam. So video tu sai thakibo. কেনেকুৱা লাগিছে মোক আপোনালোকে জনাব বাৰু অলপ ষ্টাইল কৰিছো আজি আসলতে মই যাব ওলাইছো মোৰ মামাৰ ঘৰলে কাৰণ কৰোনা ভাইৰাছৰ কাৰণে মই এবছৰ যাব পৰা নাছিলোঁ কাৰণ লৰা থাকে লগত সো আজি এবছৰৰ মূৰত মামাহঁতৰ ঘৰলে যাব ওলাইছো আৰু এয়াই হৈছে আমাৰ আজিৰ যাত্ৰা কিব ভিডিওটো তাত দেখাম মামাহঁতৰ ঘৰ দেখাম মামাহঁতৰ মানুহখিনি দেখাম আপোনালোকক সো চাই থাকিব মই মেগু কুলাত লৈ উলাই আহিলো কাৰণ হি হৈ আছিলে বেছৰা পৰি পেলা কান্দি কান্দি হৈ গল ইমান বেয়া লাগিছে মনটো না যাও বুলি ভাবিলো কিন্তু ইমান দিনৰ মই যাম বুলি ফোন কৰি কৈ আকো নগলে বেয়া পাবো সো ভাবিলো যাই আৰু কি হয় দেখা যাব পিছত মায়ে গেটত তলা লগাই আছে আৰু এতিয়া আমি এখন ই-ৰিক্সা লৈ আমি আমাৰ মামাৰ ঘৰলে যাম আমাৰ ঘৰ পৰা বেছি দূৰ নহয় কিন্তু লৰাৰ লগত খোজকাঢ়ি যোৱাটো সম্ভৱ নহয় সেইবাবে ই ৰিক্সা এখন ল'লোঁ কিবা কিবি মিঠাই ধৰণৰ তেনেকুৱা কিবা বস্তু ল'লোঁ আৰু লৈ আমি ই ৰিক্সাখনতে ডাইৰেক্ট মামাৰ ঘৰলৈ গ'লোঁ আৰু আমি ইয়াত পাই গ'লোঁ মামাৰ ঘৰ আৰু মায়ে কলিং বেল বজাই নিজে দৰজা খুলি আছে কাৰণ মামীহঁত পিছফালে আছিলে তেওঁলোকে পিছফালে ভাত বনাই আছিলে মামাৰ ঘৰ আহি পালোঁ এইটো আমাৰ তিন নম্বৰ মামাৰ ঘৰ হয় একচুৱেলি মোৰ মামা চাৰিটা চ' তাৰে এইটো তিন নম্বৰ মামাৰ ঘৰত আছোঁ গোটেই ঘৰতে যাম চ' প্ৰথমতে এই ঘৰ এইটো মামাৰ ঘৰত সোমালোঁ আৰু মামাৰ ফ্ৰণ্টৰ ফালে ঘৰটো এনেকুৱা হয় খুব ধুনীয়াকৈ মামীয়ে বাগিচাখন সজাইছে দেখাই আছোঁ ৰ'ব পৰাই দেখাইছোঁ আপোনালোকক এইটো এণ্ট্ৰেঞ্চ হয় গেটখন খুলি এনেকৈ ফুল আছে একচুৱেলি মামাই এইটো নতুনকৈ বনালে মই বিয়াৰ আগত আহিছিলোঁ বিয়াৰ পিছত এনেকৈ অহা নাছিলোঁ চ' এইখিনি সময়তে মামাই এইটো নতুনকৈ ঘৰ বনালে ধুনীয়া হৈছে ঘৰটো ফ্ৰণ্টৰ ফালে খুবেই ধুনীয়া লাগিছে ইয়াত ধুনীয়া ধুনীয়া ফুল মামীয়ে লগাইছে চাই লওক ঘৰৰ সকলোৱে ফুল ভাল পায় চ' সকলোৰে ঘৰত ফুল দেখিবই মই এইকাৰণে বাগিচাখন দেখালোঁ আপোনালোকক ভাল লাগিছে এয়া দেখিছেনে এয়া মানি প্লেণ্ট লগাইছে এনেকৈ হেংগিং কৰি দিছে এইফালে এটা হেংগিং প্লেণ্ট লগাইছে এইডাল প্লেণ্ট আমাৰ মাৰ ঘৰতো আছে চ' এইফালে এডাল লগাইছে চ' এনেকৈ ৰ'ব মই গেটখন বন্ধ কৰি দিওঁ এখন বাৰাণ্ডাখন এনেকৈ সজাইছে ইয়াতো কিবা কিবি প্লেণ্ট দিছে তিনি নম্বৰ মামী আৰু এয়া মামীৰ ল'ৰা ছোৱালী মামীৰ নাম স্বপ্না হয় আৰু মামীৰ ল'ৰা ছোৱালী দুটা ইয়াৰ দুটা এটা ক্লাছ তুমি কিমান ক্লাছত পঢ়া হৰ্ষিত থ্ৰী আৰু মই মুনু তুমি নাৰ্চাৰী আৰু আমাৰ এইটো দেখিছে চবতে গাড়ী চ' ইয়াত আহিও গাড়ী খেলিছে বহুতকেইখন গাড়ী পাই তাৰ ফূৰ্তি আৰু আজি পৰিছেও আৰু এওঁ হৈছে আমাৰ দ্বিতীয় নম্বৰ মামাৰ মামী এইটো আমাৰ মামাৰ ল'ৰা মামা তোমাৰ নামটো কৈ দিয়া হৰ্ষিত কুমাৰ দাস তুমি কিমান ক্লাছত পঢ়া থ্ৰী ক্লাছ থ্ৰী চ' খুব ভাল ল'ৰা হয় সি পঢ়াত ভালেই হয় আৰু ডাঙৰটো চাগে ভালেই হ'ব আমাৰ মামাৰ ছোৱালী হয় তোমাৰ নামটো কৈ দিয়া শুভাংগী কুমাৰী আৰু তুমি কিমান ক্লাছত পঢ়া পাহৰি গ'লা নাৰ্চাৰী নাৰ্চাৰীত পঢ়ে চ' তাইক স্কুলত দিছিলে কিন্তু লকডাউনৰ বাবে তাইৰ স্কুলত যোৱা নহ'ল এইবছৰ আৰু নেক্সট ইয়াৰ পৰা যাব পাৰিব এইটো আমাৰ ছেকেণ্ড নম্বৰ মামাৰ ঘৰ হয় কিন্তু মামা নাই তেওঁ ঢুকাব ডেৰ বছৰে হ'ল মোৰ বিয়াৰ একদম পিছতে তেওঁ ঢুকালে চ' বিয়াৰ পিছত মই তেওঁক লগ নাপালোঁ মামী আৰু ল'ৰা আছে চ' মা আৰু মই তাত বহি চাহ অলপ খালোঁ আৰু মামাহঁতৰ ঘৰত গ'লে কি হয় মানে আমাৰ পেট ভৰ্তি হৈ যায় কাৰণ গোটেইকেইঘৰতে গৈ চাহ খাব লাগে কিবা বেলেগ বস্তু খাব লাগে চ' পেট ভৰ্তি হৈ যায় মামীয়ে কিবা কিবি বস্তু আনি দিয়ে আছে খাবলৈ দিয়ে আছে এতিয়া গৈ আছোঁ নাম্বাৰ ওৱান মামাৰ ঘৰলৈ এখন চোতালে হয় কিন্তু বেলেগ বেলেগে থাকে চ' এতিয়া নাম্বাৰ ওৱান মামাৰ ঘৰলৈ গৈ আছোঁ মামা এইটো মামাৰ ঘৰতো এইবাৰ ফুল লগাইছে এয়া
So ya amar dangor mami teo ulah hile ami jor lage lage tar bisot ami ekebare bar upor golo aro amar lorai upor jete nomai dilo hi khub bhal pale tate ta dol asile hei dol tu ami thui pale mirorot meli disile hi heitu loi khelile olop so ami olop tar logote lagi dilo karon jehetu utpotiya hoi goise akole tak eribo ekdome bhoy lagi jay so ami logote thakilo eneke olop homoy 5 menit man tar bisot ami guti keta tolole namibo ulai jaute mamar swali juni ahile ei juni mamar hor swali tar nam supriya aru ta engineering complete kori eta job bisari ase ngora mamar swali dujoni hoy so ei hor juni tu dekhile apuni kiman dhuniar mam laga ta engineering complete korile aru dangor juni kamona laga dekha napabo karon tai nasile tai bortoman pg kori ase psychiatry so ta hostelot ase babe ami tai log napalu khub dhuniya hoy tai o logote sukao aru ya mami sa loi hise aru ya amar ataitke dangor mama hoy teo retired teacher aru bortoman ami jaute teo jor uthi asile aru dator bikh hoy ase so eneke kapur ekhon uri ase আর ইয়া হইছে আমার মামা আজে ঢুকাইছে তেওঁ লড়া হি অলপ লাজ কৰিছে উলাবলে কিন্তু উপায় নাই উলাই দিলো আর ইয়া ভাত রেডি হৈ গল মামিয়ে বনাইছে মিক্স ভাজি এখন মাছ ভাজি দিছে জলকে ময়তা লৈছো মাংস বনাইছে আর লগতে বিলাহি আর ঠেকেৰে মাছৰ আঞ্জা বনাইছো সো ইতি আমি গটিখিনি একলগে খাই লও সো খাই লও আমি অলপ বহিলো রদত ইয়া আমার 3 নম্বৰ মামা তেওঁ স্কুলৰ পৰা আহি পালে তেওঁ টিচাৰে হয় আৰু সবতকৈ ইন্টাৰেষ্টিং কথা যে আমাৰ মিগে গুটিখিনি মানুহৰ লগত এডজাস্ট হ'ব পাৰিছে বাচ্চাকেইটা থকা কাৰণে হি খুব ভাল পাইছে খেলি আৰু আমি খাই লৈ অলপ ৰেষ্ট লৈ ইয়া মই ৰেডি হ'লো আমি ঘৰ যাবলৈ মা আৰু মামীয়ে কিবা কথা পাতি আছিল আৰু হৰু মামা নাই তেওঁ ডিউটিত গৈছে আইটো মামাৰ সোৱালি হৰু মামাৰ সোৱালি আৰু এটো লৰা দা সোৱালিজনে কলেজত পঢ়ি আছে আৰু লৰাজন স্কুলত পঢ়ি আছে আজিৰ দিনটো মই এনেকে পাৰ কৰিলোঁ মামাহতৰ ঘৰত গৈ খুবেই ভাল লাগিল আটাইকে লগ পালো ইমান দিনৰ মূৰত বহুত ভাল লাগিল আৰু আপোনালোকক মই হৰু মামীক দেখাব পাহৰি আছিলোঁ সো এয়া পিছপিনে দেখিছে হেয়া আমাৰ হাতেতকে হৰু মামীজনী আৰু ইয়া আইতা হয় ওচৰৰে আৰু কেইখনমান সেলফি উঠিছিলোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবি লৈ আহিলোঁ কেনেকুৱা পায় আপোনালোকে জনাবচোন কমেন্ট বক্সত আৰু যদি ভিডিঅটো আপোনালোকে ভাল পাইছে তেতিয়াহ'লে প্লিজ এবাৰ লাইক কৰি দিব ভিডিঅটো শ্বেয়াৰ কৰি দিবৰ লগতে ছাবস্ক্রাইব কৰি দিব নাপাহৰিব আকৌ এটি ভিডিঅলৈ মই আপোনালোকৰ ওচৰলৈ আহি আছোঁ আজিলৈ মই এইখিনিতে ভিডিঅটো সামৰিলোঁ আৰু আপোনালোকলৈ ধন্যবাদ থাকিল